নমস্কার। অসমৰ প্ৰাক্তন মুখ্যমন্ত্রী হিতেশ্বৰ শইকীয়া চৰকাৰে চাহজনগোষ্ঠীৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীক 200টা স্পেচিয়েলি বিশেষভাৱে চাকৰি দিছিল। ইয়াৰে 120টা গ্ৰেজুৱেট টিচাৰৰ চাকৰি দিলে আৰু 80টা পোষ্ট চৰকাৰী মেৰ পাকত পৰি দিয়া নাছিল। পৰৱৰ্তী সময়ত মই আৰু ভগীৰথ কৰণে RTI কৰি উলিয়াই 80টা চাকৰিৰ বাবে হাইকোৰ্ট আমি কৰিছিলোঁ আৰু পাছৰ পৰ্যায়ত হাইকোৰ্টৰ নিৰ্দেশ মতে 80টা চাকৰি দিয়ে। ইয়াৰ পাছত কোনো চৰকাৰেই চাহ জনগোষ্ঠীৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীক স্পেচিয়েলি বিশেষভাৱে চাকৰি দিয়া নাই। বৰ্তমান সময়ত হাজাৰ হাজাৰ চাহ জনগোষ্ঠীৰ শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে অসমত। অন্যান্য জনগোষ্ঠীৰ লগত ফেৰ মাৰিব নোৱাৰি তেওঁলোকে চাকৰিৰ বাবে হাবাতুৰি খাই আছে। হিমন্ত বিশ্ব চৰকাৰে চাহ জনগোষ্ঠীৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীক চাকৰিৰ বাবে 3% সংৰক্ষণ কৰিছে কেবিনেটৰ সিদ্ধান্ত মৰ্মে। মই লক্ষ্য কৰিছোঁ BJP চৰকাৰে 90,000 চৰকাৰী চাকৰি বিভিন্ন শিতানত দিলে। ইয়াৰ যদি 3% যদি চাহ জনগোষ্ঠী হয় তেন্তে 2,700 চাকৰি চাহ জনগোষ্ঠীৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে পাব লাগিছিলে। এই 90,000 চাকৰিৰ ভিতৰত কেইজনে পালে BJP চৰকাৰে ইয়াৰ উত্তৰ দিবনে? BJP চৰকাৰে চাহ জনগোষ্ঠীৰ লোকসকলক কেৱল প্ৰলোভন দি লালিপপ খুৱাই নিজৰ অবিহন্দি পূৰণ কৰি থকা নাইনে? এই শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ বাবে অকণো চিন্তা কৰা নাই BJP চৰকাৰে। যে চাহ বাগিচা অঞ্চলত যধে মধে কেইটামান মডেল স্কুল বনাই দিলেই চাহ জনগোষ্ঠীৰ সমস্যা সমাধান নহয়। মাক দেউতাকে কম দৰমহাত অতি কষ্টেৰে জীৱন অতিবাহিত কৰি যুৱক যুৱতীয়ে শিক্ষা গ্ৰহণ কৰা চাহ জনগোষ্ঠীৰ এই দুখীয়া শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলে চাকৰি পোৱাৰ ক্ষেত্ৰত BJP চৰকাৰে ব্যৱস্থা ল'বনে? এই 90,000 চাকৰিৰ ক্ষেত্ৰত হিমন্ত বিশ্ব চৰকাৰে শ্বেতপত্ৰ প্ৰকাশ কৰিবলৈ দাবী জনালোঁ। যিমান পাৰে শ্বেয়াৰ কৰক যাতে এই নিবনুৱা যুৱক যুৱতীসকলে চাকৰি পায়। ধন্যবাদ, নমস্কাৰ।